দেখাত সৰু পাই আছে, কিন্তু ভাবি আছে যে 7 ছিটাৰ হয় নে নহয়। পুৰা গাড়ী আমি খুলি দেখুৱাই আছোঁ, এছাক সম্পূৰ্ণ গাড়ী দেখ, 7 ছিটাৰ এ প্ৰুফ দেখুৱাম। সৰু গাড়ী কিন্তু 7 ছিটাৰ হয়, ইয়াত আমি দেখুৱাই দি আছোঁ। ইয়াৰ আৰু ছিট আছে, এছাক ছিট পিছফালৰ ছিট আছে, এছাক ইয়াতো ছিট আছে, আগফালৰ ছিট আছে। ইয়াত আপোনালোকে চাওক আৰু ছিটকেইটা বহল আছে, আৰু এইটো ছিট চাওক আপোনালোকে, দূৰৰ পৰা আমি ছিটটো দেখুৱাবলৈ যত্ন কৰিম। ছিটটো পূৰা বহল আছে, এছাক ছিট বহল। এইখন গাড়ী ইতিমধ্যে শতাধিকাৰী দাদাই কোৱা মতে 30 মাইলেজ দিয়ে, 30। 1 লিটাৰ ডিজেলত 30 কিলোমিটাৰ যাব পাৰিব, ডিজেল ইঞ্জিন হয়। এতিয়া আমি দাম জনাম, 7 ছিটাৰ গাড়ী 30 মাইলেজ দাম কেনেকুৱা? আৰু গাড়ীখন পেট্ৰলৰ হয়, 5 টনৰ গাড়ী, পেট্ৰল 7 ছিটাৰ। আপোনালোকক দেখুৱাই আছোঁ ভিতৰ চহৰত, আপোনালোকে চাই আছে। আজি পুনৰ আপোনালোকক সন্মুখত লৈ আহিছোঁ ছেকেণ্ড হেণ্ড গাড়ীৰ ভিডিঅ'। আজি ছেকেণ্ড হেণ্ড গাড়ী দেখুৱাম নগাঁৱৰ পৰা। মই পূৰ্বতেও এই ডিলাৰত ভিডিঅ' বনাইছোঁ, আজি যি ডিলাৰত উপস্থিত আছোঁ, কিন্তু আজি সম্পূৰ্ণ নতুন ষ্টকৰ সৈতে আপোনালোকৰ সন্মুখত আহিছোঁ। নমস্কাৰ, মই আজিজুৰ ৰহমান, আপোনালোকে চাই আছে খবৰ ইত্যাদি। সকলোৱে আচলতে নতুন কিনিব নোৱাৰে, মোৰ উপস্থাপন কৰাৰ কাৰণ এয়াই যে যিসকলে নতুন কিনিব নোৱাৰে তেওঁলোকে ছেকেণ্ড হেণ্ড কিনি হ'লেও নিজে গাড়ী চলোৱাৰ যি সপোন বা নিজৰ গাড়ীত ঘূৰি ফুৰাৰ যি সপোন, সেই সপোন যাতে, সেই হাবি যাতে পূৰণ কৰিব পাৰে তাৰ বাবে। গতিকে আজি মই কেমেৰা ঘৰে দেখুৱাইছোঁ জে এম মটৰ, এয়া আপোনালোকে চাইছে জে এম মটৰ, এয়া নগাঁৱৰ ঢিং ৰোড। কিন্তু প্ৰপাৰ ঠিকনা শতাধিকাৰী দাদাগৰাকীয়ে নিজে দিব। আৰু আগফালে গাড়ী ৰখোৱা আছে, আগফালে গাড়ী আমি দেখুৱাইছোঁ, এচাক আগফালে গাড়ী, এইসমূহ গাড়ী আছে আগফালে। আৰু যদি কেমেৰা ঘৰৰ ডিলাৰৰ ভিতৰত চাক, আৰু গাড়ী আছে, এচাক গাড়ীয়ে গাড়ী, চাক গাড়ী অৱস্থা চাক আপোনালোকে, গাড়ী বিভিন্ন কোম্পানীৰ বিভিন্ন মডেলৰ গাড়ী আছে। আৰু ইয়াত চাক মাৰুতিৰ আছে, ডাটছনৰ আছে, টাটাৰ আছে, লগতে ইয়াতে আপোনালোকে চাব পাৰে এয়া ৱেগনাৰ আছে, মাৰুতিৰ ৱেগনাৰ আছে, এনেধৰণৰ গাড়ীসমূহ আছে। এয়া ৰেনাল্টৰ গাড়ী আছে, এয়া আপোনালোকে চাইছে ৰেনাল্টৰ গাড়ী। এইসমূহ গাড়ী আপোনাৰ বাজেটত নিব পাৰিব নে নাই সেয়া জানিব পাৰিব ভিডিঅ'টো শেষলৈকে চাই থাকিলে। গতিকে মই আপোনালোকৰ পৰা বেছি সময় নলওঁ, খুব কম সময়ৰ ভিতৰত আচলতে ভিডিঅ'টো অন্ত পেলাম, আৰু যাতে আপোনাৰ সময় অপচয় নহয়, আপুনি সোনকালে চাই পেলাই নিজৰ বাজেট যাতে গম পায়। গতিকে মই শতাধিকাৰী দাদাগৰাকীক পৰিচয় কৰাই দি আছোঁ, যিসকলে নতুন চাই আছে ভিডিঅ'। আপোনাৰ শুভ নাম জনাব। শুভ নাম, মোৰ নাম জহিৰুল ইছলাম হয়। ছেকেণ্ড হেণ্ড ব্যৱসায় কিমান বছৰ? মোৰ আজি 8 বছৰ চলি আছে। আপোনাৰ এই ডিলাৰ জে এম মটৰ্ছৰ প্ৰথমে এড্ৰেছ দি ল'ব। জে এম মটৰ্ছ এড্ৰেছ, এইটো আমাৰ ডিং গেট খবৰগাঁও ডিং ৰোড মেট্ৰ'ৰ কাষত জে এম মটৰ্ছ মোৰ ডিলাৰ হয়। এইখন 8 বছৰ ধৰি চলি আছে, আৰু আপোনাৰ সকলো ধৰণৰ গাড়ী পাব ইয়াত, সকলো ধৰণৰ গাড়ী পাব। আচ্ছা ঠিক আছে, একদম কম বাজেটত কিমান টকাৰ পৰা গাড়ী আছে ইয়াত? কম বাজেট আপোনাৰ 1,40,000 পৰা গাড়ী আছে। 1,40,000 পৰা গাড়ী আছে, 1,40,000 টকাত গাড়ী নিব পাৰিব। গতিকে আমি ক'ৰ পৰা দেখুৱাম? আমি আগতে নেক্সট হেৰি কুইটখন দেখাই লওঁ। আচ্ছা কুইট, এইটো কুইট আপোনাৰ 2016 মডেল, RXT টপ মডেল হয়, RXT টপ মডেল হয় এইখন গাড়ী। আপোনাৰ ৰানিং আছে আপোনাৰ 55,000, আৰু এইটো প্ৰাইচ আছে আপোনাৰ 2,70,000 প্ৰাইচটো। আপোনাৰ 2,70,000? 2,70,000 প্ৰাইচ। আচ্ছা 2016 গাড়ী, 2016 গাড়ী, RXT মডেল, টপ মডেল, পেট্ৰলৰ হয়। RXT টপ মডেল 2,70,000 টকাত আপোনালোকে পাই আছে। ভিতৰ চৰ দেখুৱাইছোঁ, এণ্ড্ৰইড LCD লগো আছে, চাক পাৱাৰ ষ্টিং, পাৱাৰ উইণ্ডো, মিউজিক ছিষ্টেম, AC, হিটাৰ, কোম্পানী ফিটেড আছে, সব কোম্পানী ফিটেড আছে, রানিং আছে, অরিজিনাল পিন আছে, সব রানিং হয়ে আছে, রানিং হয়ে আছে। না এক্সট্রা তে কো পার্টস লাগা নাই? না লাগা। ইঞ্জিন তো সিল আছে? সিল সিল। বাম্পার তো বাম্পার অরিজিনাল পিন আছে? অরিজিনাল পিন। বাম্পার টাচ আপ থাকে, কিন্তু টাচ আপ নাই? এটা টাচ আপ একো নাই, ফুল বডি অরিজিনাল, ফুল বডি অরিজিনাল পিন হয়, ফুল বডি অরিজিনাল পিন, সিল ইঞ্জিন। আর প্রাইস জানাইছে? প্রাইস আপনার 270। 270 আর নেগোশিয়েবল হবে? এখন নেগোশিয়েবল হয়ে যাবে। ফাইন্যান্সের ব্যবস্থা আছে? ফাইন্যান্সের ব্যবস্থা আছে। কিমান টাকা দিলে ফাইন্যান্সত নিব পারিব? ফাইন্যান্সত আপনার ধর 130 দিলে গাড়িখন ওলাই যাব। ঠিক আছে, আমি দেরি নকৰো, আপোনালোকৰ পৰা ইমান সময় নলো। আমি আন এখন গাড়ী দেখুৱাম, দৌৰাত্মক গতিৰে দেখুৱাবলৈ আমি যত্ন কৰিম। আৰু এখন কি গাড়ী হয়? এখন আৰ্টিগা হয়। আৰ্টিগা 7 ছিটাৰ? 7 ছিটাৰ হয়। 7 ছিটাৰ জে মটৰ্ছৰ পৰা কিমানত নিব পাৰিব সেয়া ভিডিঅ'টো শেষলৈকে চালেই গম পাব, কিন্তু কেনেকুৱা ধৰণৰ কণ্ডিশ্যন সেয়া আমি আগতে জানি লওঁ। অৰিজিনেল পেইণ্ট আছে? বাম্পাৰটো বাম্পাৰ অৰিজিনেল পেইণ্ট আছে। গাড়ীখন হয় আপোনাৰ ZX5 টপ মডেল হয়, এইটো আপোনাৰ হেৰি হয়, আপোনাৰ হাতত আপোনাৰ হেৰি আছে, ষ্টাৰ্টিঙত আপোনাৰ ফোন ৰিচিভ কৰিব সুবিধা আছে, আকৌ ZX5 হয়, অপশ্যনবিলাক সব আছে, অপশ্যনবিলাক সব আছে, ফেচিলিটি সব আছে। গাড়ীখন 5 টনৰ হয়, আৰু গাড়ীখন পেট্ৰলৰ হয়। 5 টনৰ গাড়ী, পেট্ৰল 7 ছিটাৰ, আপোনালোকক দেখুৱাই আছোঁ ভিতৰ চহৰত, আপোনালোকে চাই আছে।
আৰু এখনৰ প্ৰাইচ হ'ব আপোনাৰ 620 620,000 ইয়া 7 ছিটাৰ ভিতৰত আমি দেখুৱাই আছো 620,000 টকা কিমান চনৰ কৈছিলে 2015 লাষ্টৰ 2015 লাষ্টৰ এইখন গাড়ী 620,000 টকাত নিব পাৰিব জি গাড়ীয়ে 7 জন অর্থাৎ কোম্পানির মতে 7 জন 8 জন 9 জনও গুছি যায় 9 জনও গুছি যায় আর ডাঙর ফ্যামিলি কারণে খুব কমফোর্টেবল গাড়ি হ্যাঁ হ্যাঁ আকো এক্সেন্সও হয়ে যাব আমার ইঞ্জিন সিল আছে ইঞ্জিন সিল আৰু আপোনাৰ পৰা 630,000 নিব কিন্তু সকলোৱে 630,000 ডাইৰেক্ট দিব নোৱাৰে ফাইনেন্সত নিবলৈ কিমান টকা দিব লাগিব ফাইনেন্সত দিলে 2 লাখ টকা ডাউন পেমেণ্ট দিলে বাকী টকা আপুনি ফাইনেন্সত লৈ যাব ফাইনেন্সত লৈ গাড়ীখন হয় ঠিক আছে এতিয়া নেক্সট আমি মাৰুতি চেলেৰিও হয় এখন কিমান চনৰ 2016 মডেল ফুলৰ মডেল ফুলৰ মডেল পুৰা অৰিজিনেল পেইণ্ট আছে অৰিজিনেল পেইণ্ট আছে বাম্পাৰ টু বাম্পাৰ বাম্পাৰ টু বাম্পাৰ সিল ইঞ্জিন আছে সিল সিল মাৰ্কাটো নহয় না মাৰ্কা এক্সিডেণ্টেল ইস্যু তো নাই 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 গ্রাহকে নিয়ার পিছত কোনো কমপ্লেইন দিব লাগা নহয় কমপ্লেইন দিয়া নহয় নতুন গাড়ি হয়ে আছে কমপ্লেইন দিব আপনার মাত্র 12,400 রানিং হয়েছে আমি গাড়ি গোটেই গাড়ি দেখো আছে স্ক্রেচ তো নাই কিন্তু স্ক্রেচ নাই স্ক্রেচ নাই আচ্ছা কিমান সনের কইছিলে 2017 17 সনের প্রাইস জানাবো প্রাইস আছে 350 350 নেগোশিয়েবল হবো হয়ে যাবে নাকি ফাইন্যান্সের ব্যবস্থা আছে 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 ফাইন্যান্সের ব্যবস্থা আছে এক্সচেঞ্জও হবো এক্সচেঞ্জের ব্যবস্থা আছে ফাইন্যান্সের ব্যবস্থা মানে আপনার 130 দিলে গাড়িখন লৈ যাব পারিব আচ্ছা ঠিক আছে এতিয়া আমি আপোনালোকক দেখুৱাম অৰিজিনাল অৰিজিনাল আমি ভিতৰত থৰত আৰু অৰিজিনাল আছে অৰিজিনাল আমি আপোনালোকক দেখুৱাম এই অৰিজিনাল কিমান চনৰ হয় 2008 মডেল হয় অৰিজিনাল এলেক্স আই অৰিজিনাল পেইণ্ট আছে নে ক'ৰবাত পেইণ্ট অৰিজিনাল নহয় এখন গাড়ী অলপ টাচাচ হৈছে কাৰণ পুৰণ মডেল যিহেতু পুৰণ মডেল হয় গাড়ীখন কালাৰ চালাৰ হৈছে কিন্তু এক্সিডেণ্টেল নহয় ইঞ্জিন চিল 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 এইটো কাম কৰিব লগা নাই কাম কৰিব লগা নাই পাৱাৰ ষ্ট্ৰিং পাৱাৰ ষ্ট্ৰিং টু পাৱাৰ ইন এসি পাৱাৰ ইঞ্জিন থাকে কি আচ্ছা পাৱাৰ ষ্ট্ৰিং পাৱাৰ ষ্ট্ৰিং এসি মেজ সিস্টেম এবিলাক থাকে এটো এবিলাক থাকে না গাড়ি কোতো স্ক্রেচ নাই স্ক্রেচ নাই আচ্ছা বাকি বাম্পারৰ বাহিৰে সব অৰিজিনেল পেইণ্ট আছে সব অৰিজিনেল পেইণ্ট আছে একোতো কাম কৰাব লগা কাম কৰাব লগা খালি গ্রাহকে নিব আৰু চলাব গ্রাহকে নিব আৰু চলাব তেল ভৰাব আৰু চলাব আচ্ছা তেল ভৰাব আৰু চলাব না আমি ভিতৰ চৰ দেখুৱাই আছো দেখুৱাই দিয়া আপোনালোকে চাই আছে ভিতৰ কন্ডিশন আপোনালোকে চাই আছে আমি দেখুৱাই আছো এতিয়া আমি দাম জনাম 2008 দাম আহিব 145 1,45,000 টকা দাম আহিব এখন
145,000 টাকাত আপোনলোকে ওয়াগনার পাইছে ওয়াগনার 145,000 টাকা আৰু ইয়া ফাইনান্সৰ ব্যৱস্থা নাই আপোনলোকে কেছত নিব লাগিব যেতিয়া 2018 গাড়ী 2013ৰ ওপৰত হলে ফাইনান্সৰ ব্যৱস্থাটো হয় গতিকে আপোনলোকে জানি জিওকলে চাই বা জিওকল নতুন চাই আছে মই জনাইছো বৰ আপোনলোকক আৰু ইতিয়া দেখুৱাম আপোনলোকক রেনল্ট লজি এখন আপোনাৰ 2016 মডেল 7 সিটার হয় গাড়ির টপ মডেল হয় পাওয়ার ইন্ডু পাওয়ার স্টারিং হিটার মেজিক সিস্টেম আকো ব্যাক ওপার এলো কুল সব এটুত লোগো আছে কোম্পানির আপনার ব্যাক ক্যামেরাও আছে সব মানে ডিজিটাল হয়ে আছে আপনার নিউ মডেল যেটু হেতু আপনার এখনের দাম আহব পুরা ক্লিন আছে না 7 সিটার 7 সিটার হয় 7 সিটার আমি রেনল্টর এখন দেখাই আছে আপনাদের সব পুরা ক্লিন আছে ভিতর আর প্রাইস জানো 30 কিলোমিটার যাব পারিব ডিজেল ইঞ্জিন হয় এটা আমি দাম জানাম হাফ জন 7 সিটার গাড়ি 30 মাইলেজ দাম কেনা কো হবে 570 টাকাত নিব পারিব আপনলোকে এইখন গাড়ি এক্সচেঞ্জ তো লব পারিব এক্সচেঞ্জ তো লব পারিব ফাইনান্সৰ ব্যৱস্থা আছে ফাইনান্সৰ ব্যৱস্থা আছে কিন্তু ফাইনান্স তো মোটামুটি ফাইনান্স তো কম আহে এটো গাড়ি 250 মান ফাইনান্স হব আর 2 লাখ টাকা আপনি জমা দি বাকি যে টাকা থাকিব হে আপোনাৰ নামত লোন করাই লো যাব পারে গাড়ির সম্পূর্ণ মূল্য হয়েছে 5,70,000 টাকা আর নেক্সট আমি দেখুন এটা এখন এখন কি গাড়ি হবে রেডি গো প্লাস ডটসন গো প্লাস পুরো অরিজিনাল পেন্ট আছে অরিজিনাল পেন্ট আছে স্টিল ইঞ্জিন আছে স্টিল পেট্রোল গাড়ি হয় মার্কা তো না মার্কা না ফ্রেশ গাড়ি ফ্রেশ গাড়ি এক্সিডেন্টাল ইস্যু তো নাই না এক্সিডেন্টাল ইস্যু নাই 2000 এ আমি ডাটসন গো প্লাস আর সিট কেটা দেখাই আছো পুরা বহল বহল থাকে সিট এ আপোনলোকে চাই আছে সিট আর এ আসলতে 7 সিটারই কব পারি আপোনলোকক দেখাই আছো ডাটসন গো প্লাস 7 সিটার কব পারি এ থাক আপোনলোকে সিট থাক পুরা বহল বহল সিট আছে ডাটসন রেডি গো প্লাস আছে আসলতে বহলই সিট থাকে আর আমি দেখাই আছো পুরা গাড়ি কত স্ক্র্যাচ নাই কিন্তু কতটি স্ক্র্যাচ আমি দেখা নাই স্ক্র্যাচ একো নাই অরিজিনালি নাই আচ্ছা 7 সিটার 7 সিটার হয় এখন আপনা পেট্রোল গাড়ি হয় 7 সিটার হয় 2000 কিমান চলিছে ফুলৰ গাড়ি এটো চলিছে আপোনাৰ 55 মান চলিছে এটো 55,000 চলিছে 2016ৰ গাড়ি প্ৰাইস জনাব প্ৰাইস আইব 350 7 সিটার আপোনলোকে রেডি গো প্লাস পাই আছে 2016ৰ গাড়ী 3,50,000 টকাত পাই আছে আৰু যদি আপোনাৰ হাতত 3,50,000 টকা নাই ৰ'ব ফাইনেন্সত কিমানত নিব পাৰিব হেয়া জনাই আছো কিমানত নিব পাৰিব 130 বা 140 হ'লে ডাউন পেমেণ্ট দি পেলাই ফাইনেন্সত লৈ যাব পাৰিব গাড়ীখন 130 বা 140,000 টকা ডাউন পেমেণ্ট দিলে বাকী যি টকা বাকী থাকিব সেই টকাৰে আচলতে আপোনালোকে লোন কৰাই লৈ যাব পাৰে গাড়ীৰ সম্পূৰ্ণ মূল্য হৈছে 3,50,000 টকা গতিকে আমি দেৰি নকৰোঁ হ'ব আচ্ছা আৰু ইঞ্জিন সিল আছে ইতিমধ্যে কৈছে সিল আছে কোনো ধৰণৰ সিল আছে ইস্যু নাহে এক্সিডেণ্টেল ইস্যু নাই গ্ৰাহকে নিয়াৰ পিছত কোনো কমপ্লেইনটো দিব লগা নহয় নালাগে ঠিক আছে আমি দেৰি নকৰোঁ আমি যিসকল দৰ্শকে চাই আছে আমি ইমান সময় নলওঁ এতিয়া ডাটছন আন এখন গাড়ী দেখুৱাম এইখনো ৰেডি গো প্লাছ ডাটছন ৰেডি গো প্লাছ প্লাছ এইখন আহে এইখন হ'ল 15 লাষ্টৰ গাড়ী 16 গাড়ী 7 সিটাৰ 7 সিটাৰ হয় এইখনো 16 গাড়ী হয় আপোনাৰ এইখনৰ প্ৰাইচো আহিব 350 কিন্তু এইখনৰ গাড়ী ধুনীয়া গাড়ী কতো টাচ চাচ নাই একদম অৰিজিনেল প্ৰিণ্টৰ গাড়ী আৰু টায়াৰ চায়াৰ নিউ হৈ আছে দেখাত সৰু পাই আছে কিন্তু ভাবি আছে যে 7 সিটাৰ হয়নে নহয় পুৰা গাড়ী আমি খুলি দেখুৱাই আছোঁ এচাক সম্পূৰ্ণ গাড়ী দেখ 7 সিটাৰ এই প্ৰুফ দেখুৱাম সৰু গাড়ী কিন্তু 7 সিটাৰ হয় এয়া আমি দেখুৱাই দি আছোঁ ইয়াৰ আৰু ছিট আছে এচাক ছিট পিছফালৰ ছিট আছে চাক ইয়াতো ছিট আছে আগফালৰ ছিট আছে যে আপোনালোকে চাক আৰু ছিটকেইটা বহল আছে আৰু এইটো ছিট চাক আপোনালোকে দূৰৰ পৰা আমি ছিটটো দেখুৱাবলৈ যত্ন কৰিম ছিটটো পূৰা বহল আছে ইয়াত চাক ছিট বহল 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 ছিট আছে 2015ৰ লাষ্টৰ প্ৰায় 16ৰ এইখন ৰেডি গো প্লাছ আচলতে কিমান চলিছে এইটো চলিছে যে 60 চলিছে 60 চলিছে কিমান টকাত নিব পাৰিব এইটো 340 নিব পাৰিব
বিচাৰিছে যে জেম মটৰছৰ পৰা আপুনি গাড়ী ল'ব, আপোনাৰ বাজেটত পৰিছে, মই ডিছপ্লেত নাম্বাৰ দি দিছোঁ। এগৰাকী ছতালিকাৰী দাদাগৰাকীয়ে নিজে আপোনালোকক কণ্ডিশ্যনসমূহ দেখুৱাইছে কিমান দামত নিব পাৰিব। গতিকে আপোনালোকে এগৰাকীক ফোন কৰিব, যিটো নাম্বাৰ আছে এগৰাকী ছতালিকাৰী দাদাৰ হয়, তেওঁৰ সৈতে যোগাযোগ কৰি কথা পাতি জেম মটৰ ইতিমধ্যে এড্ৰেছ কৈ দিছে যে নগৰ ঢিং ৰোডেদি আহিলেই, কিছু আহিলে আচলতে জেম মটৰ দেখা পাব, মেট্ৰ' হস্পিটেল পোৱাৰ আগতেই জেম মটৰ আছাইন কৰা বেনাৰ আপোনালোকে দেখা পাব। গতিকে আহি থকা দিনত নতুন ষ্টকৰ এটা আকৌ আহিম, চাই থাকিব খবৰ ইত্যাদি। কেৱল ইয়াতে গাড়ী বিক্ৰীয়ে নহয়, আপোনাৰ গাড়ীও যদি আপুনি ইয়াত বিক্ৰী কৰিব বিচাৰিছে, তেওঁলোকৰ পৰা খালি কেৱল কিনাই নহয়, আপুনি যদি বিক্ৰীও কৰিব বিচাৰিছে বা এক্সেঞ্জ কৰিব বিচাৰিছে, সেই সুবিধাও ৰাখিছে, হয়নে? ঠিক আছে, অসমৰ যিকোনো প্ৰান্তৰ পৰা আহিব পাৰে ফাইনেন্সত। ফাইনেন্স মানে অসমৰ যিকোনো প্ৰান্তৰ পৰা আহিলে ফাইনেন্স হৈ যাব, হৈ যাব। খালি চিভিল ভাল থাকিব, চিভিল ভাল থাকিব লাগে, বাকী একো নালাগে। চিভিল ভাল থাকিলে আমি ফাইনেন্স কৰি দিব পাৰিম, হৈ যাব। ইতিমধ্যে শুনিছে যিকোনো গাড়ী আপোনাৰ ধৰক এক্সেঞ্জ হৈ যাব, মানুহে যিকোনো গাড়ী আনক, অসমৰ গাড়ী হ'লেই এক্সেঞ্জ হৈ যাব, আমি এক্সেঞ্জত গাড়ী দিওঁ। গতিকে মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই, তেনেহ'লে ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে এনেধৰণৰ উপস্থাপন, মই কৰা উপস্থাপন নটিফিকেশ্যনৰ জৰিয়তে সকলোতকৈ আগত আপুনি লাভ কৰে। আৰু যদি ফেচবুকত চাই, তেনেহ'লে ফ'ল' কৰাৰ লগতে জেম মটৰছৰ এই ষ্টক, এই ভিডিঅ' আচলতে আনকো অৱগত কৰাবলৈ নাপাহৰিব, যাতে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে আনেও তেওঁৰ বাজেট গম পাই পেলাই তেওঁৰ যি দীৰ্ঘদিনীয়া সপোন, নতুন কিনিব নোৱাৰিলেও যাতে ছেকেণ্ড হেণ্ড কিনি হ'লেও সেই সপোন, সেই হাবিয়াস যাতে পূৰণ কৰিব পাৰে। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে পুনৰবাৰ মই আজিজুৰ ৰহমানে আপোনালোকক আন্তৰিক ধন্যবাদ জনাইছোঁ।